নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ এইটো এডভাৰটাইজমেণ্ট আহিছে ইৰিগেশ্যন ডিপাৰ্টমেণ্ট গোলাঘাট ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আহিছে চ' ইয়াতে প'ষ্ট মুকলি হৈছে গ্ৰেট ফ'ৰৰ প'ষ্ট হয় আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ এইট পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আৰু লগতে আপোনালোকে যদি ক্লাছ টেন আৰু টুৱেলভ পাছ কৰিছে তেতিয়াও আপোনালোকে আবেদন কৰিব পাৰিব ইয়াতে ট'টেল প'ষ্ট আছে ট'টেল প'ষ্ট পাঁচটা প'ষ্ট আছে আৰু এইকেইটা পোষ্টৰ বাবে অনলাইনযোগে আবেদন কৰিব লাগিব প্ৰথম প'ষ্ট আছে চকীদাৰৰ কাৰণে প'ষ্ট ইয়াতে নাম্বাৰ অৱ প'ষ্ট আছে এটা আছে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ এইট পাছ কৰা হ'ব লাগিব আৰু দৰমহা দিছে বাৰ হাজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকালৈকে দিছে আৰু গ্ৰেট পে' দিছে তিনি হাজাৰ নশ টকা ৰিজাৰ্ভেশ্যন আছে ইউ আৰৰ কাৰণে দুই নম্বৰ প'ষ্ট আছে পিয়নৰ প'ষ্টো ইয়াতো নাম্বাৰ অফ ভেকেঞ্চি এটাই আছে এডুকেশ্যন কোৱালিফিকেশ্যন এইট পাছ বিচাৰিছে আৰু এইটো প'ষ্টো ৰিজাৰ্ভেশ্যন আছে ইউ আৰৰ কাৰণে তিনি নম্বৰ প'ষ্ট আছে খালাচীৰ কাৰণে আৰু ইয়াতে নাম্বাৰ অফ ভেকেঞ্চি তিনিটা আছে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ এইট পাছ বিচাৰিছে আৰু ইয়াতে ৰিজাৰ্ভেশ্যন আছে এটা প'ষ্ট অ' বি চিৰ কাৰণে আৰু দুটা প'ষ্ট ইউ আৰৰ কাৰণে বয়সৰ সময়সীমা দিছে ওঠৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'ব লাগিব আৰু আপুনি যদি এছ চি এছ টি কেণ্ডিডেটছ হয় তেতিয়াহ'লে পঞ্চল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু অ' বি চি কেণ্ডিডেটছ হ'লে তিয়াল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব তেৰ তাৰিখৰ পৰা অনলাইন আবেদন ষ্টাৰ্ট হৈছে আৰু ইয়াৰ লাষ্ট ডেট দিছে ওঠৰ দুই দুহেজাৰ একৈছ চ' ওঠৰ ফেব্ৰুৱাৰীলৈকে দিছে চ' আপোনালোকে সোনকালে আবেদন কৰি ল'ব আৰু অনলাইন অফিচিয়েল ৱেবছাইটটো হৈছে নিযুক্তি ডট আছাম ডট গভ ডট ইন এইটো হৈছে অফিচিয়েল ৱেবছাইট আপোনালোকে ইয়াতে গৈ অনলাইন আবেদন কৰিব পাৰিব ছ' অনলাইন আবেদনৰ লাষ্ট তাৰিখ হৈছে ওঠৰ দুই দুহেজাৰ একৈছ চ' আপোনালোকে সোনকালে আবেদন কৰি ল'ব ছ' আজি ভিডিঅ'টোত ইমানেই আছিল আৰু যদি ভাল পায় মোৰ ভিডিঅ' চাই তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ